আমার ইউট্যুব চ্যানেল স্বাগত আজ আমি অষ্টম শ্রেণী বিজয়গণিত অনুশীলনী সেভেন বি রম্বর থ্রি আমরা ডিসকশন করা পূর্ণ ভিডিওরে আমার কখন হয়েছিল না নম্বর ওয়ান আু আমার ডিসকশন সারি সো আজ আমি দেখা নম্বর থ্রি তো দেখা আমার প্রশ্ন তোমার প্রশ্ন দেখছি দেখ সংখ্যার ওয়ান বাই টু বারু যেতে কম এর ফাইভ বাই টু বার সে অধিক দিয়া হয়েছে কখনো না কেউ সংখ্যার ওয়ান বাই টু মানে সংখ্যাটা আমি দিয়া হয়ে নি তো সংখ্যাটা নেওয়া পড়ব এনসার করা

ফাইভ এস বাই টু হব নিশ্চিত ভাবে এক বাই বাই আমার কেতো টু হয়ে তো কখন কে প্রশ্ন অনুসারে বার যেতে কম মানে এক বাই টুটা যেতে কম এর মানে ফাইভ এস টু রাইভ টুটা বার রুতে অধিক মানে ফাইভ এক বাই টুটা কখন হোক অধিক অটে তো আমি এটি কোণ করা এটি দেখ প্রশ্ন অনুসারে ভাল করে আমি দেখবা প্রশ্নানুসারে আমার কখনো প্রশ্নানুসারে মানে বাৰু যেতিয়া কম মানে ক' ৱান বাই টুটাৰ যান বাই টু মানে এস বাই টু হ'লে সংখ্যা বাৰু যেতিয়া কম মানে ক' হ'ব বাৰু কম হ'ব বাৰ মাইনছ কেতিয়া হ'ব এাই টু হ'ব মানে বাৰৰু যে কম মানে এইটো কম অঁ মানে ক' হ'ব মাইনছ হ'ব ইজিকুৱালু কেতিয়া হ'ব আমাৰ ফাইভ এাই টু মানে বাৰৰু সত্তে অধিক মানে আমাৰ যোন ফাইভ এ টু মানে এইপৰি ভাৱেৰে নু ন অপ্টুডেট দেখা পাই যাওঁ ত'লে আমাৰ চেনেল টু ছ্ৰাইব কৰি নিয়ু সবসক্ৰাইব পাখে থকা বেলেক প্ৰেছ কৰি আমাৰ অল ন'টিফিকেশ্যন ক্লিক কৰি নিদ্বাৰা আমাৰ এইবুলি নিউ চেপ্টৰ নিউ নিকেশাৰিব দেখি পাৰিব আমাৰ ভিডিঅ'টি আমি ষ্টাৰ্ট এ ফাইভ বা টুটাৰ বাৰৰু সত্তে অধিক মানে এইটা বেছি হ'ব মানে ফাইভ এক বাই টু মাইনছ কে

সংখ্যা টি হ'ল এইটিল এইটোৱে ক'ৰ আমাৰ এনচাৰ হৈ গ'ল এই আমাৰ নম্বৰ থ্ৰী আমাৰ কোচ্চেন হ'ল বৰ্তমান এইবোৰ যে কুৱেশ্যন থাকিব নিশ্চিত আৰম্ভ কৰি পাৰিব নম্বৰ থ্ৰী থাকিল বৰ্তমান আমি ক' কৰিব নম্বৰ ফ'ৰ এডাল আমি যোৱা আমাৰ নম্বৰ ফ'ৰ কোৱশ্চেন কোন দিছে দেখ নম্বৰ ফ'ৰ কোৱশ্চেন কোন দিছে তিনি অযুগ্ম সংখ্যাৰ সমষ্টি থাৰ্টি থ্ৰী হ'লে মধ্যম সংখ্যাটি নিৰ্ণয় কৰ মানে তিনোটি ক্রমিক অযুগ্মখ্যাটি আমার নির্ণয় করবার তো আমার অযুগ্মার সমষ্টি থার্টি থ্রি তো আমি কন করি মধ্যম সংখ্যাটি নির্ণয় করবার তো আমি এটি নিয়ে যা আমার সেই যে পর্সনালিটি সেভূলে আমি নে যা তো তিনটা যা ক্রমিক মানে মধ্যমটা নিয়ে মনে কর মধ্যম মনে কর মধ্যম মধ্যম অযুগ্ম অযুগ্ম সংখ্যা টি এছ মনেকৰম অযুগ্ম সংখ্যা টি কেতে আমাৰ এছ মনেকৰম অযুগ্ম সংখ্যা টি কেতিয়া আমাৰ এছ নি যোৱা হেল্লা আমি ক' কৰিব বৰ্তমান দেখ মধ্যম যুগ্ম সংখ্যা ধৰিতো আমাৰ ক্ৰমিক কৈছোঁ মানে কেতিয়াবা কৈছোঁ আমি ওৱান টু থ্ৰী এইটাই আমাৰ ক্ৰমানুসাৰে মানে এই ক্ৰমিক সংখ্যা হ'ল তো আমাৰ মধ্যম সংখ্যা কেতিয়াছোঁ আমি এছ নিচু কেতিয়াছো আমি এছ নিছোঁ তো আমাৰ এই পূৰ্ব নম্বৰটি কিপৰি পাইছোঁ কহ এইট এক কিছু ন একছো কেতিয়া

ত প্ৰথম অযুগ্ম সংখ্যা টেষ্টে হ'ব এক্স মাইনছ ৱান সেইপৰি তৃতীয় অযুগ্ম সংখ্যা কেতিয়া হ'ব ক' এ প্লছ ওৱান হ'ব কাকি নাই এই দেখ টু প্লছ ওৱান কৰি আমাৰ থ্ৰী মিলি চাৰে এক্স ৰে প্লছ ওৱান কলে তৃতীয় যুগ্ম সংখ্যা টি মিলিব নাই তাৰিখ লেখিবা অতয়েমুগ মধ্যম যুগ্ম সংখ্যা টি এছ হ'ল মানে প্ৰথম অযুগ্ম সংখ্যা কেতিয়া হ'ব অতয়ে প্ৰথম অযুগ্ম সংখ্যা টি হ'ব প্ৰথম অযুগ্ম সংখ্যা প্ৰথম অযুগ্ম সংখ্যা কেতিয়া হৈ যাব আমাৰ আমাৰ

नहीं कहीं माइनस प्लस अच्छेवार कटो तो केक्स एक्स एक्स मानते केनटा एक्साला तो एक्स आउ एक्स आउ एक्स तीन टाइम मिसी होक्स है थ्री एक्स इजिक्वल टू के थार्टी थ्री के थर्ट थ्री तो इम्लेस दैट एक्स इजिक्वल टू के कह थ्री एटा गुण आई कि तीन टाइम एपटे आस हरण हो तो तीन टाइम जब डिड करवा केव तीन केन केन केस नहीं तो एक्स इजिक्वाल टू के इलेवेन କେତେ ହେଲା ଆମର ଇଲେଭେନ୍ ହେଇଗଲା ତ ଆମକୁ ପ୍ରଶ୍ନ କ'ଣ କହିଛି ନା ମଧ୍ୟମ ସଂଖ୍ୟାଟି ନିର୍ଣ୍ଣୟକର କହିଛି କ'ଣ କହିଛି ମଧ୍ୟମ ସଂଖ୍ୟାଟି ନିର୍ଣ୍ଣୟକର କହିଛି ତ ଏଇଟା ଆମର ଏକ୍ସଟା କ'ଣ ଥିଲା ଆମର ମଧ୍ୟମ ଅଯୁଗ୍ମ ସଂଖ୍ୟାଟି କେତେ ନେଇଥିଲା ଆମର ଏକ୍ସ ନେଇଥିଲେ ତୁମେ ଏଠି ତୋତେ ଲେଖିପାରିବ ଏଠି ଅ ତ ଏ ମଧ୍ୟମ ଅଯୁଗ୍ମ ସଂଖ୍ୟାଟି ହେଲା ମଧ୍ୟମ ଅଯୁଗ୍ମ ସଂଖ୍ୟାଟି ମଧ୍ୟମ ଅଯୁଗ୍ମ ସଂଖ୍ୟାଟି କେତେ ଆମର ଇଲେଭେନ୍ କେତେ ହେଲା ଆମର ଇଲେଭେନ୍ ତ ଏଇଟା ହେଲା ଆମର ଆନ୍ସର

সংখ্য দনেকৰ মনেকৰ সংখ্য দ গোটি কেতিয়া গোটি আমাৰ এছ গোটেই কেতিয়া এতিয়া আমাৰ অন্য়ে হ'ব কহ

প্ৰশ্ন অনুসাৰে যোন দুইটি ক্ৰমিক সংখ্যা পাইলে দুইটি ক্ৰমিক সংখ্যাৰ সমষ্টি মানে যোগফল এই দুইটি কোনো মিছাইলে কেতিয়া হ'ব থাৰ্টি ৱান এ্লছ আমাৰ ওৱান ইজিকোৱা থাৰ্ট ৱান কেতিয়া আমাৰ থাৰ্টি ৱান দেখ বৰ্তমান এ্স প্লিকোৱা টু এস প্ল আমাৰ ওৱান ইজিকা টু কেতিয়া আমাৰ থাৰ্টি ৱান হৈ কেতিয়া আমাৰ থাৰ্টি ৱান হৈ আমাৰ টু এক্স ই থাৰ্টি ৱান এইটো প্লান অপটে আছিলে ক'ৰ হ'ব আমাৰ মাইনছ ৱান হৈ যাব কেতিয়া হৈ যাব মাইনছ ৱান তু এস ইজু থাৰ্টি ৱান মাইনছ ৱান ইজিকোৱা কেতিয়াই আমাৰ থাৰ্টি হেৰি কেতে হ'ল থাৰ্ট ই দজিকোৱা কেতিয়া হ'ব কুহাৰ্ট বাই আমাৰ কেতিয়া গুণ ন টু অঁ এই আচিলে ক'ত হ'ব হৰণ টু হৈ যাব দুই ৰোম যদি কাটিব আমি জানিছোঁ পোন্ধৰ দুগুণে তিৰিছ তো আমাৰ এক্স ইজিকালু কেতিয়া হ'ল ক'ত এক্স ইজু কেতিয়ে হ'ল আমাৰ পোন্ধৰ হৈ গ'ল এছ ইৰ হ'ল ত কেউ দুইটি ক্ৰমিকৰ ক্ৰমিক সংখ্যাৰ সমষ্টি থাৰ্টি ৱান হৈ অতয়ব প্ৰথম সংখ্যা কেতিয়া বৰ্তমান মোৰ স্পেচ মই ক'ৰবাত এতিয়া মোক গাৰ পকাই দিয়ে হ'ল তই অতয়ে কৰা গোটেই সংখ্যা কেতিয়া হ'ব কহ গোটেই সংখ্যা কেতিয়াবা গোটেই সংখ্যা কেতিয়া হ'ল এছ এলটো কেতিয়া পাইলে পোন্ধৰ ত' গোটেই হ'ল আমাৰ পোন্ধৰ ততয় অন্য়ে হৈ যাব কহ অ কেতিয়া অঁ আমাৰ এক্স প্লছ ৱান কেতিয়াইছোঁ আমাৰ এক্স প্লছ ৱান দেখ তুমি এতিয়া লিখি পাৰিব এস্স প্লছ ৱান ইজিকুৱে হ'ব এক্স জাগে বস্তু পোন্ধৰ পোন্ধৰ যোগ ও একে হ'ল পোন্ধৰ যোগ এক ষোহ্ল তুইট যাক মিছিকি কেতিয়াও থাৰ্টি ওৱান দেখ পোন্ধৰ ষোল্ল মিছাই দেখ হাওঁ কি নাই ছাৰ এতিয়া হ'ল এক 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 দুই এক তিনি কেতিয়া আমাৰ থাৰ্টি ৱান ঠিক অঁ এনচাৰ ত অতয় লিখি পাৰিব অতয় সংখ্যা দুইটি হেলে অতয়েলে কেতিয়া আমাৰ কেতিয়া পোন্ধৰ ওহা তই হ'ল আমাৰ হেল এইটাই এইটাৰ নম্বৰ থ্ৰী নম্বৰ ফ'ৰ ফাইভ কুৱেশৰ এনচাৰ তবী নম্বৰ গুড়া আমি ক'ব নেক্সট ভিডিঅ'ৰে আমি ডিছকচন কৰিব আমাৰ চেনেলটো যদি আপোনাৰ প্ৰথমতে দেখুওৱা বা আমাৰ চেনেলটো এব যাই সবসক্ৰাইব কৰি না ক'ৰ আমাৰ চেনেল টু সবসক্ৰাইব কৰি নিসক্ৰাইব পাতি বেল আইকন উপ ক্লিক কৰি অল নোটিকেচনটো চিলেক্ট কৰি নি যা দা আমাৰ এইবুলি ওপ্টৰ নিউ নম্বৰৰ ভিডিঅ' নোটিকেশ্যন গুড়া আপোনাৰ পাখেৰে সৰ্বপ্ৰথমে পহঁপ পাৰিব আপোনাৰ দেখিপাৰিব ভিডিঅ'টি ভাল লাগিছে নিশ্চিতভাৱে লাইক কৰোঁ আৰু সাংসা মান সৈতে ভিডিঅ'টিক চেয়াৰ কৰোঁ